হাই গাই চেলগাম নামৰ ইউটিউব চেনেল আপোনালোকৰ সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনালোঁ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই কালি ভিজা কাপোৰ আছিলে যে ইয়াতে দি থৈছিলোঁ কাৰণ গোটেই ৰাতি ফেন চলে ৰাতিপুৱালৈ কাপোৰখিনি শুকাই যাব তাকে এতিয়া এইখিনি সামৰি লওঁ ঘৰ দুৱাৰখিনি চাফ চিকুণ কৰি লওঁ আজি মই এটা বিশেষ কাম কৰিম বিশেষ কাম মানে মই ভাবিছোঁ আজি ৰসমলাই বনাম ৰসমলাই বনাম যিহেতু ভাবিছোঁ আপোনালোককো দেখুৱাই দিওঁ সেয়েহে সৰধৰকৈ কামখিনি কৰি লওঁ পাছত যাওঁ পাক ডাকঘৰলৈ এয়া এতিয়া পাকঘৰলৈ আহিলোঁ ৰাতিপুৱা সাজ বনাবলৈ এয়া মাছৰ তৰকাৰী বনাই আছোঁ আৰু কিবা কিবি বনালোঁ এতিয়া ভাতখিনিও বনাই লওঁ বনাই পাকঘৰৰ চাফা কৰি আজৰি হৈ লওঁ পাছত ৰসমলাই বনাম আপোনালোকে ভিডিঅ'টো চাই থাকিব এয়া বাকী কাম শেষ এতিয়া মই ৰসমলাই যা যোগাৰত লাগি যাওঁ আৰু এতিয়া ব্ৰেড আছিলে ঘৰতে মই এতিয়া ৰসমলাই যে বনাম ব্ৰেডৰ ৰসমলাইহে বনাম গাখীৰৰ নহয় মানে গাখীৰৰ যিটো ফাটিলে হেৰি কৰি বনাই তেনেকৈ নবনাওঁ ঘৰত ব্ৰেড আছে যিহেতু ভাবিছোঁ অলপ বনাই দিওঁ আৰু আপোনালোককো দেখুৱাওঁ এয়া এতিয়া ব্ৰেডখিনি মই কাটি উলিয়াই লৈছোঁ ব্ৰেডৰ চাৰিওফালৰ যিখিনি ৰাউণ্ডটো সেইখিনি এনেকৈ চুৰিৰে চুৰি এখনেৰে মানে উলিয়াই ল'ব লাগিব আৰু আপোনালোকে ইচ্ছা কৰিলে গ্লাছৰ গ্লাছেৰো কাটিব পাৰে বা বাতিৰে মাজৰ কোমলখিনিত এনেকৈ এৰুৱাব পাৰে গোল গোল হ'ব আৰু মই এতিয়া এনেকৈ এৰুৱাই লৈছোঁ চাৰিকণীয়াকৈ এতিয়া এইখিনি ব্ৰেডত তুলি লওঁ তুলি চাইড কৰি থওঁ এতিয়া গাখীৰ মই ল'ম ইয়াতে এক লিটাৰতকৈ অলপ কম আছে গাখীৰ এইখিনি উতলিবলৈ দিছোঁ গেছত আৰু ইয়াতে এতিয়া সোৱাদ অনুসৰি চেনি দি দিছোঁ আৰু ৰসমলাই অলপ মিঠা হ'লে ভাল লাগে সেয়েহে মই অলপ মিঠাই দিছোঁ আপোনালোকে নিজৰ হেৰি অনুসৰি দি দিব আৰু সোৱাদ অনুসৰি আৰু ইয়াতে এতিয়া কাষ্টাৰ্ড পাউদাৰ মই তিনি চামুচ লৈছোঁ ইয়াতে কুহুমীয়া গৰম গাখীৰেৰে ল হেৰি কৰি মিক্স কৰি দিম মিক্স কৰি এইখিনি এয়া দেখিছেনে ধুনীয়াকৈ পনীয়া হৈছে ইয়াতে এতিয়া মই অলপ ইলাইচি পাউডাৰ দি দিছোঁ আৰু কাষ্টাৰ্ডখিনি যে মিক্স কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ দি এইখিনি লৰাই থাকিব লাগিব অলপ সময় তাৰপাছত উতলি আহিব এতিয়া আৰু অলপ ঘনাই লৰাই থাকিলেই হ'ল আৰু এয়া দেখিছেনে ধুনীয়া মানে এটা ঘন হেৰি হৈ আহিছে এতিয়া হৈ গ'ল এইখিনি অলপ সময় লৰচৰ পৰাই মই গেছটো অফ কৰি দিম একেবাৰে ঠাণ্ডা হ'বলৈও নিদিওঁ এইখিনি গেছ অফ কৰি থৈ মই এতিয়া ব্ৰেডখিনি ৰেডি কৰোঁ এয়া ৰেডি আমাৰখিনি এতিয়া ব্ৰেডখিনি ইয়াতে ৰেডি কৰি লওঁ এইখনতে লৈছোঁ মই কাৰণ দেখিবলৈও ধুনীয়া লাগিব ইয়াতে দুটাকৈ নহ'ব বুলি মই সৰুকৈ কাটি লৈছোঁ ব্ৰেড কেই কেইপিচমান আৰু কেইপিচ থৈ দিলোঁ এয়া দেখিছেনে ৰেডি এতিয়া বনালোঁ যে মিক্স গাখীৰৰ হেৰি কাষ্টাৰ পাউদাৰে সেইখিনি এতিয়া দি দিম ইয়াতে মানে চামুচেৰে লাহে লাহে দিব লাগিব অলপ অলপকৈ কাৰণ ব্ৰেডেতো চ'ভ কৰিব হয়নে তেতিয়া মানে ধুনীয়া হ'ব ভিতৰলৈ গ'লে এয়া লাহে লাহে দি দি আছোঁ মই দি একেবাৰে ফল্ড কৰি দি দিলোঁ এয়া আমাৰেই দি ৰসমলাই খিনি মই তিনি চাৰি ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম কাৰণ ৰসমলাই সদায় ঠাণ্ডা হ'লেহে খাবলৈ বেছি টেষ্টি হয় নহয়নে বাৰু আৰু বাকী যে আছিলে ব্ৰেডখিনি এইখিনি মই এনেকৈ টিফিন এটা দি থৈ দিছোঁ এতিয়া আমাৰ ৰসমলাই ৰেডি হৈ যাব সন্ধিয়ালৈকে ঘৰত গৈ আছো আয়াত আছে তাত আজি গৈছিলে এয়া ঘৰ আহি পালো আহিছ আম্মাই গোটেই কাপোৰ কানি সেইবোৰ ধুই দিছে মানুহ এজনীক লৈ আৰু এইফালে আয়াত পুৰা টোপনি গৈ আছে আৰু বাহিৰত ইমান ধুনীয়া বতাহ দি আছে গাটো একেবাৰে ঠাণ্ডা পৰি গৈছে পৰিৱেশটো ধুনীয়া হৈ আছে এতিয়া ভাইটি কলেজৰ চাৰ্ট আনিছে মানে আমাৰ সুৰা মানে দৰ্জি হয় চিলাই দিছিলে সৰ ধৰকৈ এপুটাম নাই ঘৰকেইটাকৈ চিলাই আনি দিলে তাকে বোলো মই চিলাই কৰি দিওঁ সৰু বেজী এটাতে সূতা লগাই লওঁ লগাই লৈ পেলাই এনেকৈ চিলাই কৰি দিওঁ মানে ধুনীয়াকৈ মই এইবোৰ এনেকৈ সৰু মানে হাতৰ কামটো কৰি ভাল পাওঁ আপোনালোকে জানেই চিলাই কামবোৰ এতিয়া সৰু বেজী লগাই লোৱাৰ কাৰণে মানে একেবাৰে ঘনাই ঘনাই বহুত ধুনীয়াকৈ চিলাই কৰি দিলোঁ এয়া গোটেইকেইটা ঘৰৰ চিলাই হৈ গ'ল কৰা এয়া দেখিছেনে বহুত ধুনীয়া হৈছে নহয়নে ৰেডি হৈ গ'ল চাৰ্ট এইফালে আকৌ আয়াত টোপনিৰ পৰা উঠিলে উঠি পূৰা ৱাটাৰ কালাৰ কৰি আছে এখেত আহি আছে ঘৰলৈ যামগৈ কিবা কিবি খোৱা বোৱা কৰিলোঁ এতিয়া যাওঁ আৰু ঘৰ আহি পালোঁ এইয়া আমাৰ আয়াত আয়াক কিবা এটা কৈ দিয়া কি কৰিছা কালাৰ সামৰিছা অ'কে

মছলাখিনি খাবলৈ বহুত ধুনীয়া হৈছিলে আইতৰ কাৰণে বনাইছিলোঁ যে তাই আমাৰ ঘৰৰ পৰা আহিলে ছাৰপ্ৰাইজ দিম বুলি কিন্তু তাইয়ে নাখালে টেষ্টেই নকৰিলে তাই মানে মিঠা বস্তু ইমান ভাল নাপায় এতিয়া আমিয়ে খালোঁ খাবলৈ বহুতেই ভাল হৈছে একেবাৰে ক্ৰিমি টাইপ মানে মুখত দিয়া লগতে আৰু গলি যোৱাৰ নিচিনা আপোনালোকে কেতিয়াবা ট্ৰাই কৰিব ঘৰৰ কিছুমান কম সামগ্ৰী বনাব পৰা এটা টেষ্টি বস্তু নহয়নে কেতিয়াবা ট্ৰাই কৰিব আজিলৈ ভিডিঅ'টো ইয়াতে সামৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আজিলৈ ইমানেই আকৌ অন্য এটা ভিডিঅ'ত লগ পাম